কাছে ইয়াত দুদিনীয়াভাৱে ভোগালী বিহু উদযাপন হৈছিল আৰু দুদিনীয়া ভোগালী বিহুৰ আজি মেজি প্ৰজ্বলন অনুষ্ঠান আছিল। সেই মেজি প্ৰজ্বলন অনুষ্ঠানত মেজি প্ৰজ্বলন কৰিলোঁ আৰু মেজি প্ৰজ্বলন কৰি খুবেই ভাল লাগিল। যিহেতু মই ঘৰৰ পৰা বাহিৰত আছোঁ, মোৰ কৰ্মসূত্ৰে এই কলগাছিয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়াভাৱে কৰ্মৰত আৰু ইয়াৰ উদ্যমী যুৱক লগতে মিডিয়া পাৰ্চন যিবিলাকে মোৰ লগত সহযোগ কৰিলে, ইয়াৰ কমিটিৰ উদ্যোক্তাসকলে সহযোগ কৰিলে, এনেকুৱা এটা অঞ্চলত য'ত নেকি এনেকুৱাকৈ কোনোদিন বিহু উদযাপন হোৱাই নাছিল, এইবাৰ সকলোৰে সহায় সহযোগিতাত বিহুটো বহুত ধুনীয়াকৈ পালন কৰিব পাৰিছোঁ। আৰু আপোনালোকৰ চেনেলৰ যোগেদি আজি বিহু মাঘ বিহুৰ দিনা মই সমূহ ৰাইজকে মোৰ পৰা ফালৰ পৰা আন্তৰিক হিয়া ভৰা অভিনন্দন জ্ঞাপন কৰিছোঁ, যাতে আমি প্ৰত্যেক বছৰে এনেকুৱা ধৰণে মাঘ বিহুটো উদযাপন কৰি থাকিব পাৰোঁ আৰু এনেকুৱা ধৰণৰ অনুষ্ঠানেৰে আমাৰ ভাতৃত্ববোধ শান্তি সমৃদ্ধি বজাই ৰাখিব পাৰিম বুলি আশা কৰিছোঁ। তেখেতসকলৰ উদ্যোগতে আজি এই অনুষ্ঠানটো এই সংখ্যালঘু এলেকাত উদযাপিত হৈছে। বিহু অসমৰ এটা ডাঙৰ সম্পদ, বাপতি সাহন বুলি কোৱা হয়, আৰু এই অনুষ্ঠানৰ জৰিয়তে অসমত বসবাস কৰা বিভিন্ন জাতি ধৰ্ম জনগোষ্ঠীৰ মানুহৰ মাজত শান্তি সম্প্ৰীতি স্থাপিত হয়, সকলোৰে মাজত সমন্বয় স্থাপিত হয় আৰু একতা ভাতৃত্ববোধ জাগি উঠে। বিহু এটা এনেকুৱা অনুষ্ঠান য'ত ধৰ্মীয় পৰম্পৰাতকৈ সাৰ্বজনীতা বৈশিষ্ট্য বেছিকৈ পৰিলক্ষিত হয়। সেইকাৰণে বিভিন্ন জাতি ধৰ্মগোষ্ঠীৰ মানুহবিলাকে এই অনুষ্ঠানত সকলোৱে সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰে আৰু মই আশা ৰাখিছোঁ এই অনুষ্ঠানটো নিশ্চয় কলগাছিয়াদে মাইনৰিটি অঞ্চলত সংখ্যালঘু মিয়া মুছলমান অঞ্চলত প্ৰত্যেক বছৰে পালন কৰা হ'ব আৰু মই এই সুযোগতে নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ আৰু বিহুৰ উলগ অসমৰ সকলো অসমত বসবাস কৰা সকলো জনজাতিৰ প্ৰতি আগবঢ়াই মই ইয়াতে সামৰিছোঁ।